নমস্কাৰ, মই আকৌ হেৰি আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ বা নতুন এটা ভিডিঅ' লৈ। আজি মানে ৰিপুন দাৰ বিয়া, বহুত দূৰ খোজকাঢ়িলোঁ 2 কিলোমিটাৰ মান আহি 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 লোকেশ্যন দিছিল, লোকেশ্যন মতে চাইছে 2 কিলোমিটাৰ মান খোজকাঢ়িবলগীয়া হ'ল। তো আহিলোঁ ৰিপুন দাৰ বিয়ালৈ, ভিডিঅ' এটা বনাম আপোনালোকক দেখুৱাবলৈ ৰিপুন দাৰ বিয়াত কি কি হয়। তো চাওক, প্ৰথমতে ৰিপুন দাৰ গাড়ীখন সজাই ধৰিছে, মই মাত দিয়াই নাই। তো চাওক গাড়ীখন অলপমান ভালকে লোৱা, ৰোড মুখত ৰাখি আছে মই এইবিলাক। অ দিম ভাই, কেনাই তোমাৰ খান কেনা? হা তোমাৰ খান কেনা? কি বিয়া খান? বিয়া পুৰা মোৰ 5 বছৰমান লাগব আৰু। ইয়াত ব্লক কৰি কৰি ডিম্পু দাৰ ৰিপুন দা ওলাল। মেমৰি কাৰ্ড ইমানে ব্লগ মেইন না? ইয়েস ব্লগ মেইন হয় ভাই। কেন হয় বাতি বিয়া? এ মজা মজা ৰিপুন দাৰ বিয়া, আমি পুৰা ফৰকাটিং লামডিং যাই আছো। সৰুতে যে পছিলো ফৰকাটিং লামডিং, সেই লামডিঙত যাই আছো আৰু লামডিঙত কইনা আৰু ৰিপুন দাৰ ইফালে ওলাই আছে আৰু গোটেই কাৰণে কোন কোন আছে আপোনালোকে দেখিয়ে আছে। ইফালে মৃন্ময় আছে, মৃণাল, মই কৈ দিওঁ দে, ইফালে মৃন্ময় ভাই আছে, অকলে চিনি পায়ে, মৃণাল চিনি পায়ে, ইফালে আছে বহুত পুৰণা মানুহ এটা ৰাহুল, একদম মজা লাগি আছে। আমি এটা কথা লামডিঙত লামডিং যাম, লামডিং পূজা বৌ না পূজা বা? পূজা বৌক আনিব যাম, পূজা বৌক আনিব। তোমালোকৰ বৌ মন নহয় দেই, আগতে বা আছিল এটা বৌ হ'ব। তো সো ব্লক গলো গলো, আমি কি পালো, কি পালো আমি? এতিয়া আমি পাইছো নগাঁও বাইপাস, নগাঁও বাইপাস আৰু অলপ সময় পিছত বাস আৰু 100 কিলোমিটাৰ আছে, তাৰপিছত আমি পাই যাম লামডিং। লামডিং পূজা বা আছিল এটা পূজা বৌ হ'ব। তো দেখো